আশা কৰোঁ সকলো ভালে আছে। আচলতে মই এইকেইদিন পঢ়ি আছোঁ হোমেন বৰগোহাঁই ছাৰৰ স্বাস্থ্যৰ সাধনা গ্ৰন্থখনৰ কিছুমান বচা বচা অধ্যায়। এই কিতাপখনত ইমান সোণহেৰীয়া কথাবোৰ আছে যে মই এই কথাখিনিৰ ভাগ আপোনালোককো নিদিয়াকৈ পৰা নাই। আপোনালোকে যদি কিঞ্চিত হ'লেও এই কথাখিনিৰ পৰা জীৱনত অনুপ্ৰেৰণা লাভ কৰে মোৰ খুব ভাল লাগিব, আৰু কিবা ভুল ভ্ৰান্তি হ'লে আপোনালোকে ক্ষমা কৰিব। এই কিতাপখনত বিভিন্ন ৰচনা, শিৰোনাম দি কৰা বিভিন্ন ৰচনাৰ উপৰিও কিছুমান বিখ্যাত কাহিনী, অনুপ্ৰেৰণাদায়ক, উৎসাহদায়ক, মানৱ জীৱনৰ বাবে শিক্ষাপ্ৰদ কিছুমান কাহিনী সন্নিৱিষ্ট হৈছে। তেনে এটা কাহিনীয়ে আজি প্ৰথমে আৰম্ভ কৰিছোঁ। 85 পৃষ্ঠাত কাহিনীটো ছপা হৈছে, শুনকচোন আহক। শিখ ধৰ্মৰ প্ৰৱৰ্তন কৰিছিল নানকে। তেওঁ ভাৰতৰ মধ্যযুগৰ মহাপুৰুষ আৰু ধৰ্ম প্ৰৱৰ্তক কেইজনৰ ভিতৰত অন্যতম। এদিন নানকে তেওঁৰ পুতেকক ওচৰলৈ মাতি আনি ক'লে, মই গোহালিটো সদায় নিজে চাফা কৰোঁ, আজি কিন্তু চাফা কৰিবলৈ পাহৰি গ'লোঁ, তই গোহালিটো চাফা কৰগৈ যা। পুতেকে মাত্ৰ অলপ আগতে গা ধুই কাপোৰ সলাইছিল। গা ধোৱাৰ পিছত নতুন কাপোৰ পিন্ধি গোহালি চাফা কৰিবলৈ তেওঁৰ অকণো মন নাছিল। তেওঁ ক'লে, মই এতিয়া গোহালি চাফা কৰিব নোৱাৰোঁ, মই এতিয়াও নাম প্ৰসংগ কৰা নাই, গোহালি চাফা কৰি লেতেৰা হৈ মই প্ৰাৰ্থনাৰ ঘৰত সোমাব নোৱাৰোঁ। সেইবুলি কৈ তেওঁ প্ৰাৰ্থনা কৰিবলৈ মন্দিৰত সোমাল। নানকে কিছু সময় কিবা চিন্তা কৰি নীৰৱ হৈ ৰ'ল। তাৰপিছত তেওঁ নিজৰ প্ৰিয় শিষ্য অংগদক মাতি পঠালে। তেওঁ অংগদক গোহালিটো চাফা কৰিবলৈ ক'লে। অংগদেও বিনা বাক্যব্যয়ে গোহালিলৈ গৈ গোবৰ চাফা কৰিবলৈ আৰম্ভ কৰিলে। গোহালি চাফা কৰি শেষ হোৱাৰ পিছত তেওঁ দ্বিতীয়বাৰ গা ধুই মন্দিৰত সেৱা কৰিবলৈ গ'ল। পিছদিনা নানকে তেওঁৰ আটাইবোৰ প্ৰধান শিষ্যক ওচৰলৈ মাতি আনি ক'লে, আজি মই এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিবলগীয়া হৈছে, সেইবাবে মই তোমালোকক মাতি আনিছোঁ। মই মোৰ জীৱনকালতে মোৰ উত্তৰাধিকাৰীৰ নাম ঘোষণা কৰি থৈ যোৱাৰ কথা আছিল। আজি মই সেই ঘোষণাকে কৰিব খুজিছোঁ। মই ঘোষণা কৰিছোঁ যে মোৰ দেহত্যাগৰ পিছত মোৰ উত্তৰাধিকাৰী হ'ব অংগদ। নানকৰ ঘোষণা শুনি কিছু সময়ৰ কাৰণে ঠাইখনত কাঁহ পৰি জিন যোৱা অৱস্থা হ'ল। তেওঁৰ ঘোষণা শুনি শিষ্যসকল স্তম্ভিত হ'ল। প্ৰচলিত প্ৰথা অনুযায়ী পিতৃৰ উত্তৰাধিকাৰী হ'ব পাৰে একমাত্ৰ তেওঁৰ জ্যেষ্ঠ পুত্ৰ। এজন শিষ্যই সাহস কৰি সুধিলে, গুৰুদেৱ, আপুনি পৰম্পৰা ভংগ কৰি নিজৰ পুত্ৰৰ পৰিৱৰ্তে অংগদক কিয় উত্তৰাধিকাৰী পাতিলে? নানকে গহীন হৈ উত্তৰ দিলে, মই ভাবোঁ যে মোৰ পুত্ৰতকৈ অংগদ মোৰ উত্তৰাধিকাৰী হোৱাৰ বেছি যোগ্য। তাৰ কাৰণটো কওঁ শুনা। কালি মোৰ পুত্ৰক গোহালিটো চাফা কৰিবলৈ কৈছিলোঁ। তেওঁ মোৰ আদেশ অমান্য কৰি ক'লে যে গা ধুই চাফা হোৱাৰ পিছত তেওঁ গোহালি চাফা কৰিব নোৱাৰে। যি মানুহে গোহালিটোকে চাফা কৰিব নোৱাৰে, তেওঁ সমাজখন চাফা কৰিব কেনেকৈ? দেখ দেখকৈ মোৰ পুত্ৰ মোৰ উত্তৰাধিকাৰী হোৱাৰ অযোগ্য। শিক্ষাপ্ৰদ কাহিনী নহয়নে বাৰু? এইবাৰ আহকচোন স্বাস্থ্য সম্পৰ্কীয় এটা পাঠলৈ যাওঁ। পাঠটোৰ নাম আপোনাৰ পেটটো। মন বা আত্মাৰ কথা সত্যহতে একাখৰীয়াকৈ থৈ আমি বোধহয় ক'ব পাৰোঁ যে আমাৰ শৰীৰটো মূলতঃ এটা মেচিন। মোৰ পুথিভঁৰালত থকা এখন কিতাপৰ নামেই হ'ল দ্য হিউমেন মেচিন। কিতাপখনত শৰীৰটোক এটা যন্ত্ৰ হিচাপেই বৰ্ণনা কৰা হৈছে। মেচিন চলাবলৈ শক্তিৰ প্ৰয়োজন। মানুহৰ শৰীৰৰূপী মেচিন চলি থাকিবলৈ যিখিনি শক্তিৰ প্ৰয়োজন হয়, সেই শক্তি ঘাইকৈ আহে আহাৰৰ পৰা। শৰীৰৰ যিটো অংগই আহাৰক হজম কৰি তাক শক্তিলৈ পৰিণত কৰে, সেই অংগটো হ'ল পেট। যন্ত্ৰচালিত বাহনত নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে পেট্ৰল ভৰাব লগা হোৱাৰ দৰে আমিও নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে আহাৰ খাব লগা হয়। নিৰ্দিষ্ট সময়ত আহাৰ নাখালে বা খাবলৈ নাপালে আমি দুৰ্বল হৈ পৰোঁ। বেছিদিন খাবলৈ নাপালে আমি মৃতপ্ৰায় হওঁ। আহাৰৰ অভাৱ দীৰ্ঘস্থায়ী হ'লে আমি মৃত্যুমুখত পৰোঁ। যেনেকৈ দুৰ্ভিক্ষত মানুহে প্ৰাণ হেৰুৱাব লগা হয় গতিকে আমাক জীয়াই ৰাখিবলৈ আৰু কৰ্মক্ষম কৰি ৰাখিবলৈ শৰীৰৰ যিটো অংগই আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা লয়, সেই অংগটো হ'ল আমাৰ পেটটো। মটৰ গাড়ী বা তেনেধৰণৰ যিকোনো যন্ত্ৰচালিত বাহনৰ ড্ৰাইভাৰজন সুদক্ষ মটৰ মেকানিক বা অটোমোবাইল ইঞ্জিনিয়াৰ হোৱাৰ কোনো দৰকাৰ নাই। অটোমোবাইল ইঞ্জিনিয়াৰজন মটৰ গাড়ীৰ ড্ৰাইভাৰ হ'বলৈ নাহে, কিন্তু ড্ৰাইভাৰজনৰো মটৰ গাড়ীখনৰ ইঞ্জিন আৰু বডিটোৰ বিষয়ে প্ৰাথমিক জ্ঞানখিনি থকা দৰকাৰ, যাতে কোনোবা এফালে গৈ থাকোঁতে হঠাৎ ইঞ্জিনৰ বা বডিটোৰ কিবা সৰু সুৰা বিজুতি ঘটিলে তেওঁ নিজেই তাক ঠিক ঠাক কৰি ল'ব পাৰে। ডাঙৰ বিজুতি ঘটিলে গাড়ীখনক যেনেকৈ গেৰেজলৈ নিব লাগিব, ঠিক তেনেকৈ আপোনাৰ
পেটটোৰো কিবা ডাঙৰ বিজুতি ঘটিলে নিশ্চয় তাক হস্পিটেললৈ নিব লাগিব। আমাৰ পেট তথা পাকস্থলীটো আমি সচৰাচৰ ভাবি থকাৰ দৰে আমাৰ তল পেটত নাথাকে। আমাৰ তলৰ ফালৰ কামিহাৰৰ তলত এটা আমৰ নিচিনাকৈ সি ওলমি থাকে। ইস্ফেগাছ নামৰ অংগটোক তাৰ ঠাৰি বুলি কল্পনা কৰি ল'ব পাৰি। সমগ্ৰ পৰিপাক যন্ত্ৰটোৰ দৈৰ্ঘ্য প্ৰায় 30 ফুট। তাৰে প্ৰথম অংশটো হ'ল ইস্ফেগাছ। দ্বিতীয় আৰু তৃতীয় অংশ দুটা হ'ল যথাক্ৰমে ক্ষুদ্ৰান্ত আৰু বৃহদান্ত। ক্ষুদ্ৰান্তটো দীঘল, বৃহদান্তটো তুলনামূলকভাৱে চুটি। আমি খোৱা আহাৰ প্ৰথমে ইস্ফেগাছৰ মাজেদি পাৰ হৈ ক্ষুদ্ৰান্তত প্ৰৱেশ কৰে। আমাৰ শৰীৰৰ কাৰণে প্ৰয়োজনীয় পুষ্টিদায়ক উপাদানখিনি ক্ষুদ্ৰান্তই আহাৰক চেপি খুন্দি তাৰ পৰা বাহিৰ কৰি লয়। আহাৰৰ যিটো অংশ শৰীৰৰ কাৰণে অপ্ৰয়োজনীয় পেলনীয়া বস্তুত পৰিণত হয় সেইখিনিক বৃহদান্তই মলৰ ৰূপত শৰীৰৰ পৰা বাহিৰ কৰি দিয়ে। আমি কেতিয়া বা কিয় খাওঁ? যেতিয়া আমাৰ ভোক লাগে। ভোক লগাৰ অনুভূতিয়ে আমাক এই সংকেত দিয়ে যে আমাৰ শৰীৰৰূপী মেচিনটো চলি থাকিবৰ কাৰণে শক্তিৰ প্ৰয়োজন হৈছে আৰু আমাৰ পেটটো আহাৰক শক্তিলৈ ৰূপান্তৰিত কৰিবলৈ সাজু হৈছে। ভোক নলগাৰ সময়ত আহাৰ খালে সি আমাৰ শৰীৰৰ অনিষ্ট কৰে, কাৰণ তেতিয়া পাকস্থলীয়ে আহাৰক হজম কৰি তাক শক্তিলৈ ৰূপান্তৰিত কৰিবলৈ অস্বীকাৰ কৰে। ইস্ফেগাছৰ পৰা আমটোৰ দৰে ওলমি থকা পৰিপাক যন্ত্ৰটো সাধাৰণ অৱস্থাত ইমূৰৰ পৰা সিমূৰলৈ 16 ইঞ্চিমান দীঘল হয়। ভোক নলগা অৱস্থাত বা আহাৰ গ্ৰহণ কৰিবলৈ সাজু হৈ নথকাৰ সময়ত সি দেখিবলৈ বতাহ নিদিয়া বেলুনটোৰ নিচিনা হয়। আমাৰ চকুৰ পতা দুটাই আমাৰ অনুমতিলৈ অপেক্ষা নকৰি নিজে নিজেই নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে জাপ খোৱা আৰু মেল খোৱাৰ দৰে আমাৰ পেটটোৱেও 3-4 ঘণ্টাৰ মূৰে মূৰে কোচ খায় আৰু বহল হয়। পেটটোৰ এই কোচ খোৱা আৰু বহল হোৱা প্ৰক্ৰিয়াটো যেতিয়া আৰম্ভ হয় তেতিয়াই আমাৰ ভোক লগাৰ অনুভূতি হয়। ভোক লগাৰ সময়ত পেটত আহাৰ নপৰিলে যন্ত্ৰণাৰ অনুভূতি আৰম্ভ হয়। ভোক লগাৰ সময়ত আহাৰ খাবলৈ পালে তাক দেখা বা তাৰ গোন্ধ পোৱাৰ লগে লগে মগজৰ নিৰ্দিষ্ট অংশটো সক্ৰিয় হৈ উঠে আৰু সি পাকস্থলীটোক সক্ৰিয় হ'বলৈ নিৰ্দেশ দিয়ে। তেতিয়া পাকস্থলীৰ পৰা আপোনা আপুনি পাচক ৰস অৰ্থাৎ আহাৰ হজম কৰা এচিড বাহিৰ হ'বলৈ আৰম্ভ কৰে। বহুত মানুহে ভোক লাগক বা নালাগক ঘড়ী ঘণ্টা চাই নিৰ্দিষ্ট সময়ত আহাৰ খায়, অৰ্থাৎ তেওঁলোকৰ দৈনন্দিন ৰুটিনত খোৱাৰ সময়টো লৰচৰ কৰিব নোৱাৰাকৈ নিৰ্দিষ্ট হৈ থাকে। মোৰ নিজৰো তেনে এটা অভ্যাস আছিল। এতিয়া পুষ্টিবিজ্ঞানীসকলে উপদেশ দিছে যে ঘড়ী চাই আহাৰ খাব নালাগে, ভোক লাগিলেহে খাব লাগে। অৱশ্যে যিসকল লোকে শৃংখলিত পৰিপাটি জীৱন যাপন কৰে তেওঁলোকৰ নিৰ্দিষ্ট সময়ত ভোক লাগিবই, নিৰ্দিষ্ট সময়ত মলত্যাগ কৰাৰ প্ৰয়োজন হ'বই। কিন্তু মানুহৰ শৰীৰটোক মেচিন বুলি কোৱা হ'ল যদিও ই কেতিয়াও সম্পূৰ্ণভাৱে যান্ত্ৰিকভাৱে নচলে। মানুহৰ মন নামৰ এটা ৰহস্যময় সংজ্ঞাতীত বস্তু আছে আৰু এই মনটোৱে শৰীৰৰ কাম কাজত এটা অতি গুৰুত্বপূৰ্ণ ভূমিকা লয়। উদাহৰণস্বৰূপে তীব্ৰ আৱেগ অনুভূতিয়ে পেটটোৰ ওপৰত ভোক লগা বা নলগাৰ ওপৰত হজম হোৱা বা নোহোৱাৰ ওপৰত কিমান গভীৰ প্ৰভাৱ পেলায় সেই কথা প্ৰতিজন মানুহে নিজৰ অভিজ্ঞতাৰ পৰাই ক'ব পাৰে। স্কুল কলেজৰ পৰীক্ষাত বা চাকৰিৰ পৰীক্ষাত ফেইল কৰা বুলি খবৰ পালেই সুস্থ মানুহৰো ভোক পিয়া তৎক্ষণাত ক'ৰবালৈ পলায়। গৱেষণাই এই কথা প্ৰমাণ কৰিছে যে খং উঠি থকাৰ সময়ত আহাৰ খালে পাকস্থলীৰ পৰা হজমি ৰস কমকৈ ওলায়, ফলত আহাৰ হজম হ'বলৈ বহুত সময় লাগে বা ভালকৈ হজম নহয়েই। ঠিক সেইদৰে ভয়াৰ্ত বা শোকাৰ্ত অৱস্থাত আহাৰ খালে সেই আহাৰ কেতিয়াও ভালকৈ হজম নহয়। খং উঠাৰ সময়ত পাকস্থলীৰ ভিতৰখন উত্তপ্ত হৈ উঠে আৰু হজমি এচিডবোৰ বক বককৈ উতলি থকাৰ নিচিনা হয়। শোকাৰ্ত বা ভয়াৰ্ত অৱস্থাত পাকস্থলীটো লেউহেউ হৈ পৰে। দুয়োটা অৱস্থাতেই হজমৰ প্ৰক্ৰিয়া বাধাগ্ৰস্ত হয়। সেইকাৰণে কেৱল যে ভোক নালাগিলেই খাব নালাগে এনে নহয়, মনটো অস্থিৰ আৰু অশান্ত হৈ থকাৰ সময়তো কেতিয়াও আহাৰ খাব নালাগে। এইকাৰণেই আত্মীয় স্বজনৰ মৃত্যু হ'লে উপবাস কটা হয়। আহাৰ খোৱাৰ আগতে খন্তেক সময় নীৰৱে প্ৰাৰ্থনা কৰাটো খুব ভাল নিয়ম। ই মনটো শান্ত কৰাৰ লগতে উদৰকো শান্ত কৰে। খ্ৰীষ্টিয়ানসকলে খোৱাৰ আগতে সদায় প্ৰাৰ্থনা কৰে। কিছুদিনৰ আগতে বাতৰি কাকতত এটা খবৰ ওলাইছিল যে খোৱাৰ আগতে প্ৰাৰ্থনা কৰা লোকসকলক পুৰস্কাৰ দিয়া হ'ব বুলি আমেৰিকাৰ বাতৰি কাকতত এটা বিজ্ঞাপন ওলাইছিল। স্বাস্থ্য ৰক্ষা আৰু শক্তি বৃদ্ধিৰ কাৰণে কেৱল পুষ্টিকৰ আহাৰ খালেই যথেষ্ট নহয়, কেনেকৈ খাব সেইটো সমানেই গুৰুত্বপূৰ্ণ। আহাৰ খোৱা উচিত পৰিষ্কাৰ আৰু শান্তিপূৰ্ণ পৰিৱেশত, শান্ত নিৰুদ্বেগ মনেৰে, ধীৰে সুস্থিৰে প্ৰতিগৰাহ আহাৰ খুব ভালকৈ চুবাইহে পেটলৈ পঠাব লাগে। এনেকৈ আহাৰ খালে সি পাকস্থলীত প্ৰৱেশ কৰাৰ আগতেই মুখৰ পৰা ওলোৱা হজমি ৰসৰ লগত ভালকৈ মিহলি হ'বলৈ সময় পায়। ধন্যবাদ জনাইছোঁ সকলোকে। আপোনালোকৰ যদি এই কথাখিনিয়ে আপোনালোকে কিছু হ'লেও উপকৃত
হয় আপোনালোক যদি কিছু পৰিমাণে হলেও উপকৃত হয় মই নিজকে পৰম ধন্য মানিম এইখিনি লিখিত হৈ আছে হোমেন বৰগোহাঁই ছাৰৰ স্বাস্থ্যৰ সাধনা গ্ৰন্থখনত অতি সুন্দৰ কথা সকলোৰে বাবে উপকাৰী কথা আপোনালোকে যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অনুগ্ৰহ কৰি এটা লাইক কৰিব পুনৰবাৰ সকলোকে ধন্যবাদ জনাইছোঁ সকলে সকলো কুশলে থাকক সুস্থ হৈ থাকক সুন্দৰ সুন্দৰকৈ জীৱন যাপন কৰক আৰু হাঁহি থাকক।